আমাৰ শিক্ষানীতিৰ আধাৰত সদৌ অসম ছাত্ৰ সন্থাই বিভিন্ন জিলা পৰ্যায়ৰ পৰা আঞ্চলিক মহকুমা বা শাখা পৰ্যায়লৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুকৃতিৰে উত্তীৰ্ণ হৈ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে সেইসকল ছাত্ৰ ছাত্ৰীসকলক ছাত্ৰ সন্থাই প্ৰতি বছৰে অভিনন্দন জনাই আহিছে। ঠিক এইদৰেও আমি সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত বৰাজল আঞ্চলিক ছাত্ৰ সন্থাই আমাৰ বৰাজল অঞ্চলৰ পৰা যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত কৃতিত্বৰে উত্তীৰ্ণ সেইসকল ছাত্ৰ ছাত্ৰীক আজি অভিনন্দন জনোৱাৰ কাৰণে এই অনুষ্ঠানৰ আয়োজন কৰিছোঁ। তাৰ লগতে যে আমাৰ এই অঞ্চলসমূহৰ পৰা যিসকল শিক্ষাগুৰুৱে আমাৰ যোৱা দুটা বৰ্ষত অৱসৰ গ্ৰহণ কৰিলে সেই মহান শিক্ষাগুৰুসকলক আজি মাতি আনি এই মঞ্চৰ জৰিয়তে তেখেতসকলক আমি সম্বৰ্ধনা দিয়াৰ ব্যৱস্থা কৰিছোঁ। আজি সভাৰ এই থূলমূল বিষয় এইখিনি আজি আমাৰ সভাত আমাৰ এই অঞ্চলৰ পৰা যিহেতু আমাৰ পিছপৰা অঞ্চল ইয়াত দুখন হাইস্কুল আছে, দুখন হাইস্কুলৰ পৰা 21গৰাকী শিক্ষাৰ্থীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে আৰু আমাৰ যোৱা দুটা বৰ্ষত 16গৰাকী শিক্ষকে অৱসৰ গ্ৰহণ কৰিছে। মুঠতে আমাৰ 35জন ছাত্ৰ ছাত্ৰীৰ শিক্ষাগুৰুক আজি এই সভাত অভিনন্দন জনোৱা হৈছে আৰু এই সভাতে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যৰ ব্যৱস্থাপক ৰিয়াজুদ্দিন আহমেদ ডাঙৰীয়া প্ৰমুখ্য কৰি নলবাৰী মহাবিদ্যালয়ৰ আমাৰ সন্মানীয় অধ্যক্ষ কমল নাৰায়ণ পাঠৰ চাহিদ উপস্থিত হৈছে আৰু আমাৰ জিলা ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সভাৰ মুখ্য ডেকা গুণৱতী পাঠক লগতে জিলা পৰ্যায়ৰ বিভিন্ন বিষয়বীয়সকলৰ লগতে আঞ্চলিক ছাত্ৰ সন্থাৰ বিভিন্ন বিষয়বীয়সকল আৰু প্ৰাক্তন বৰ্তমানৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়বীয়সকলে উপস্থিত এই অনুষ্ঠানটো আয়োজন কৰা হৈছে।